ঐতিহাসিক ডিব্ৰুগড়িয়া ৰেলপথৰ ৰেল সেৱা বন্ধ। ভাৰতৰ ভিতৰত দ্বিতীয় তথা অসমৰ প্ৰথমটো ৰেলপথ ডিব্ৰুগড়িয়া ৰেলপথত এতিয়া ৰেল চলাচল বন্ধ হৈ আছে। ব্ৰিটিছে 1881 চনতে নিৰ্মাণ কৰি থৈ যোৱা ভাৰতৰ ভিতৰত দ্বিতীয় অসমৰ ভিতৰতে প্ৰথমটো মাকুম ৰেল জংচনৰ ঐতিহাসিক ডিব্ৰুগড়িয়া ৰেলপথৰ 6টাকৈ ষ্টেচন বৰ্তমান মৰিশালিত পৰিণত হৈছে। এয়া হৈছে পূব প্ৰান্তৰ একেবাৰে অন্তিমটো ৰেলৱে ষ্টেচন। 1882 চনত স্থাপিত হোৱা এই ডিব্ৰুগড়িয়া যিটো ৰেলপথ, এই ৰেলপথটো 6টা ষ্টেচনৰ যিখিনি কোৱাৰ্টাৰকে আদি কৰি টিকট কাউণ্টাৰ, টয়লেট ঘৰ বহুখিনি আছিলে, জহীখুই ইতিমধ্যে গৈছে। এইখিনি মেৰামতি কৰাৰ দাবীত আমি ডাঙৰী আঞ্চলিক ছাত্ৰসন্থাই আমি বিগত দিনত অটল আছিলোঁ। আজিও সেই স্থিতিতে আমি অটল আছোঁ আৰু কিছুদিন প্ৰায় একমাহ হৈছে। একমাহ হোৱাৰ লগে লগে এই ট্ৰেইনখন, যিখন ডেমো ট্ৰেইন চলি আছে, সেই ডেমো ট্ৰেইনখন ইতিমধ্যে ৰেল বিভাগে বন্ধ কৰি দিছে। এই ৰেল বিভাগৰ যিটো আচলতে কৌশলগত তেওঁলোকৰ যিটো কাৰণ, সেই কাৰণটোক লৈ আমি তীব্ৰ ভাষাৰে আমি ধিক্কাৰ দিছোঁ, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ। এইকাৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ, তেওঁলোকে নিশা 10:30 বজাত ট্ৰেইনখন দি আৰু পুৱা 4 বজাত ট্ৰেইনখন দি আচলতে তেওঁলোকে কি বুজাব খুজিছে, তেওঁলোকৰ বুজাব বিচৰা কাৰণটো এটাই হ'ল যে 10:30 বজাৰ পৰা 11 বজাৰ ভিতৰত ট্ৰেইনখন চলিলে এটাও যাত্ৰী ট্ৰেইনত নুঠিব আৰু পুৱা 4 বজাত আহিলে ট্ৰেইনখন কোনো কাৰণতে যাত্ৰী নুঠে। সেই ব্যৱস্থাটো দেখুৱাই, লোকচানৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থাটো দেখুৱাই কৌশলগতভাৱে এই ৰেলখন বন্ধ কৰাৰ তেওঁলোকৰ যিটো ষড়যন্ত্ৰ, এই ষড়যন্ত্ৰ আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। গতিকে স্পষ্টভাৱে সঁজুৰি আমি দাবী উত্থাপন কৰিব বিচাৰোঁ ৰেল বিভাগক, অতি শীঘ্ৰে, অতি সোনকালে এই ৰেলখন জনসাধাৰণ, ইয়াৰ ব্যৱসায়ী আৰু ইয়াৰ ছাত্ৰ ছাত্ৰীসকলৰ উপকৃত হোৱাকৈ ট্ৰেইনৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। তাৰ লগতে লখিমপুৰ লোকসভা সমষ্টিৰ সাংসদ যিগৰাকী প্ৰদান বৰুৱাই এতিয়া 5টা বছৰ এপ্ৰিলত লোকসভা ইলেকশ্যন হোৱাৰ লগে লগে তেওঁ এতিয়া আহিব, বিভিন্ন ধৰণৰ চলাহী কথা খাব, মিথ্যাচাৰ আশ্ৰয় ল'ব। কিন্তু বিগত 5টা বছৰে এই ট্ৰেইনখনৰ ক্ষেত্ৰত তেওঁ লোকসভা সদনত এটাও কিন্তু শব্দ মাত মতা আমি দেখা নাই। গতিকে এইজন সাংসদক ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ দিয়াটো উচিত আৰু প্ৰত্যুত্তৰ দিবৰ কাৰণে মই আহ্বান জনাইছোঁ। তাৰ লগে লগে স্থানীয় বিধায়কগৰাকীৰ ভূমিকাও তেওঁৰ কথা কৈ লাভেই নাই, তেওঁ অতি চতুৰ ব্যক্তি বুলি ক'লেও ভুল কৰা নহ'ব। গতিকে আমি ৰেল বিভাগক অতি শীঘ্ৰেই এই ৰেল চলাচলৰ যিটো ব্যৱস্থা, এই ব্যৱস্থা প্ৰৱৰ্তন কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। ইয়াৰ অন্যথা অনাগত দিনত কিন্তু ডাঙৰী আঞ্চলিক ছাত্ৰসন্থাই আন্দোলনৰ ভূমিকা গ্ৰহণ কৰিব, এই কথাটো স্পষ্ট কথা। ডিব্ৰুগড়িয়া ৰেলপথৰ বৰহাবজান, হাঁহচৰা, ডুমডুমা, ৰূপাই চাইডিং, তালাপ আৰু ডাঙৰী ৰেল ষ্টেচন 6টা বন্ধ কৰি দি ৰেল প্ৰশাসনে 1965 চনৰ ভাৰত চীন যুদ্ধৰ জীয়া সাক্ষী বিজড়িত ডিব্ৰুগড়িয়া ৰেলপথত ৰেল সেৱা বন্ধ কৰি দিয়া ঘটনাই কি সূচায় বুলি এতিয়া অসমৰ সাংসদসকলকো সচেতন মহলে প্ৰশ্নবান এৰিবলৈ ধৰিছে। শেহতীয়াভাৱে ৰেল প্ৰশাসনে 2023 চনৰ নৱেম্বৰ মাহৰ পৰা উপৰোক্ত ৰেলপথটোত ডেমো ৰেল সেৱাও বন্ধ কৰি ৰাখিছে। ইয়াৰ বাবে স্থানীয় ৰাইজৰ যথেষ্ট অসুবিধা তথা সমস্যাৰ সৃষ্টি হৈছে। একেবাৰে পূব প্ৰান্তত অৱস্থিত শেষৰটো ৰেল ষ্টেচন ডাঙৰী ষ্টেচন বৰ্তমান গৰুগোহালিলৈ পৰিণত হৈছে। সকলোৰে সুবিধা হোৱাকৈ পুনৰ যাতে ৰেল সেৱা আৰম্ভ কৰিব পাৰে তাৰ বাবে স্থানীয় ৰাইজে ভাৰতীয় ৰেল বিভাগক সংবাদ মাধ্যমৰ জৰিয়তে অনুৰোধ জনাইছে।